বিভাগৰ উদ্যোগত আৰু মেঘালয়ৰ শিলং সোণাপুৰ মহাবিদ্যালয়ত ৰাষ্ট্ৰীয় কৰ্মশালা আজিৰে পৰা সোণাপুৰ মহাবিদ্যালয়ত 7 দিনীয়াকৈ অনুষ্ঠিত হৈছে ৰাষ্ট্ৰীয় কৰ্মশালা উল্লেখ্য যে সোণাপুৰ মহাবিদ্যালয়ৰ স্নাতকোত্তৰ ভূগোল বিভাগৰ উদ্যোগত আৰু মেঘালয়ৰ শিলংস্থিত ভাৰতীয় সমাজ বিজ্ঞান গৱেষণা পৰিষদ চমুকৈ ICSSRৰ আৰ্থ সাহায্যত আজিৰে পৰা 28 মাৰ্চলৈ এখন 7 দিনীয়া ৰাষ্ট্ৰীয় কৰ্মশালাৰ আয়োজন কৰা হৈছে আজি সোণাপুৰ মহাবিদ্যালয়ত ICSSR শিলঙৰ দ্বাৰা স্পন্সৰ্ড হোৱা এখন আমি ৰিচাৰ্চ মেথডৰ ওপৰত এটা ৱৰ্কশ্বপ আমি 7 দিনীয়া ৱৰ্কশ্বপ আমি পাতিছোঁ আৰু ৱৰ্কশ্বপটোৰ বিষয়টো হৈছে ৰিচাৰ্চ মেথডলজি এণ্ড টেকনিক্স ইন ছ'চিয়েল চায়েন্স ৰিচাৰ্চ এই ক্ষেত্ৰত আমি আমাৰ ওচৰ পাজৰৰ বা আমাৰ অসম জুৰি আমি আমাৰ শিক্ষকসকলক আমি নিমন্ত্ৰণ জনাইছিলোঁ তাৰ মাজৰে কেইবাখনো কলেজৰ শিক্ষকসকল আহি আমাৰ মাজত উপস্থিত হৈছেই তেওঁলোকে আমাৰ যি কাৰ্যসূচী অংশগ্ৰহণ কৰিবলৈ আহিছে মহাবিদ্যালয় বহুত আমাৰ নিজৰ মহাবিদ্যালয়ৰ বহুত শিক্ষক শিক্ষয়িত্ৰীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে গতিকে এই কৰ্মশালাৰ দ্বাৰা মই ভাবিছোঁ যে আমাৰ মহাবিদ্যালয়বিলাকত আমাৰ ৰিচাৰ্চৰ ক্ষেত্ৰত গৱেষণাৰ ক্ষেত্ৰত আমাৰ যিটো নিয়মাৱলী থাকে বা গৱেষণাৰ ধৰণ কেনেকুৱা বা কি ধৰণৰ বিষয়ত আমি গৱেষণা কৰা উচিত বা কেনেধৰণে আমি গৱেষণা আগবঢ়া উচিত এই ক্ষেত্ৰত নিশ্চয় ইয়াৰ পৰা এটা ধাৰণা আমি পাম যিহেতু আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি 2020 আহিছে গতিকে 2020 আধাৰত যদি আমি চাওঁ তেনেহ'লে এখন মহাবিদ্যালয়ৰ উন্নতি একাডেমীৰ ক্ষেত্ৰত আগবাঢ়িব হ'ব পাৰে যেতিয়া আমাৰ শিক্ষকসকলে ইয়াতে এটা ৰিচাৰ্চ এনভাইৰনমেণ্ট তেওঁলোকে সৃষ্টি কৰি ল'ব পাৰে আৰু ৰিচাৰ্চ এনভাইৰনমেণ্টৰ সৃষ্টি নহ'লে আমি শিক্ষাৰ ক্ষেত্ৰত আমাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মহাবিদ্যালয়বিলাকে অসমৰ শিক্ষানুষ্ঠানবিলাকে আগবাঢ়ি যাবলৈ সুবিধা গ্ৰহণ কৰিব নোৱাৰিব আৰু মই ভাবিছোঁ এইটো আমাৰ এটা সৰু পদক্ষেপ আৰু সেই সৰু পদক্ষেপৰ পৰাই আমাৰ শিক্ষকসকলে তেওঁলোকক ৰিচাৰ্চ সম্পৰ্কে জানিবৰ বাবে আমি বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা বিভিন্ন ৰিচাৰ্চ অৰ্গেনাইজেশ্যনৰ পৰা আমি সমল ব্যক্তিসকলক নিমন্ত্ৰণ জনাইছোঁ তেওঁলোক আহি উপস্থিত হ'ব আৰু তেওঁলোকৰ যি বহুমূলীয়া নিৰ্দেশনা থাকিব প্ৰেজেণ্টেশ্যন থাকিব এইবিলাকে আমাৰ নিশ্চয় শিক্ষকসকলক লগতে আমি পোষ্ট গ্ৰেজুৱেট ছাত্ৰ ছাত্ৰীসকলক আকৰ্ষিত কৰিব আৰু আকৰ্ষিত কৰি ৰিচাৰ্চৰ প্ৰতি অনুপ্ৰাণিত কৰিব আৰু মহাবিদ্যালয় সমূহত এটা গৱেষণাৰ এটা পৰিৱেশ সৃষ্টি কৰিব আৰু মহাবিদ্যালয়খনত আচলতে বহুত সময় দেখিছোঁ আমি মহাবিদ্যালয়বিলাকত শিক্ষকসকল আছে ক্লাছ পাৰ্টি কৰে যিকোন সময় ক্লাছ কৰে তাতকৈ বহু সময় তেওঁলোকে ৰিচাৰ্চ কৰিব লাগে এইকাৰণে আমাৰ সময়সূচী এনেধৰণে নিৰ্ণয় কৰা হয় আৰু আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি 2020 এইটোৱে কৈছে যে আমি কলেজত যথেষ্ট সময় আমি দিব লাগে আৰু সময়খিনি আমি অথলে নিয়াব নালাগে সময়খিনিত আমি ৰিচাৰ্চধৰ্মী গৱেষণাধৰ্মী আমি কাম কৰিব লাগে আৰু এই কামখিনি কৰিবৰ বাবে শিক্ষকসকলক আমি এনেধৰণৰ কৰ্মশালাই আকৰ্ষিত কৰিব আজি ডক্টৰ অখিল ৰঞ্জন দত্ত গুৱাহাটী ইউনিভাৰ্চিটি তেখেতে এটা সুন্দৰ বক্তৃতাৰে কিনোট দিছিলে আজি গোটেই অনুষ্ঠানটি আৰম্ভ কৰি গৈছে গতিকে তেখেতৰ বক্তব্যখিনিয়ে আমাৰ শিক্ষকসকলক অনুপ্ৰাণিত কৰিব আৰু সমল ব্যক্তিসকলৰ বক্তব্যই আমাৰ শিক্ষকসকলক অনুপ্ৰাণিত কৰিব আৰু মই আশা কৰিম যে অসমৰ প্ৰত্যেকখন মহাবিদ্যালয়তে এটা সুন্দৰ গৱেষণাৰ এটা পৰিৱেশ ৰচনা হওক ছাত্ৰ ছাত্ৰীসকল উৎসাহিত হওক আৰু নিজৰ পাৰ্চনেল ডেভেলপমেণ্টৰ লগতে শিক্ষকসকলৰ জৰিয়তে মহাবিদ্যালয়বিলাকৰ উন্নতি সাধন হওক